দেখি আজি ভাল লাগিব নে মনটো বেয়া লাগিব ধৰিবই পৰা নাই। বতৰটো ফৰকাল হৈ গ'ল, কিন্তু বতৰটো ঠাণ্ডা হ'ব বুলি ভাবিয়ে জানেনে বিয়াত পিন্ধিবলৈ চব হাত দীঘল ব্লাউজে চেলাই। যিবোৰ বেগ চেগ আনিছিলোঁ সেয়াই আহি পেলাই ইয়াত গোট খোৱালোঁ বেগখিনি। এইটো ৰুমটো আমাৰ ৰুমটো, পানী বটল আছে, বেগ আছে, এইখন বিছনা। কি হ'ল, লাষ্টত এইখন বেড কভাৰে পাৰি থৈ যাওঁ সদায়, যদি এইখন লেতেৰা হ'লেও কোনো কথা নাই। আহি পেলাই এখন অঁতৰাওঁ আৰু তাৰপাছত নিজৰ যিবোৰ বেড কভাৰ লৈ আহোঁ ঘৰৰ পৰা সেয়া লগাওঁ। তো সেয়া এখন বেড কভাৰ পাৰি থৈছোঁ, মই গাৰু লৈ আহোঁ প্ৰত্যেকবাৰ বাকী বস্তু। এয়া সেই যে জোৰোণৰ আগদিনা আহি মায়ে মই বিয়া ঘৰতে থাকি দিলোঁ, প্ৰণৱ আৰু পাহিহে আহিলে ঘৰলৈ, গতিকে তাহাঁতি জানে আমাৰ ৰুমত নোসোমালেই আৰু ডাইৰেক্টলি মাহঁতৰ বিচনাতে শুই থাকিলে মাহঁতৰ ৰুমত, আৰু ঘৰটো মানে চাফাই নকৰিলে জানেনে। গতিকে আজি ৰাতিপুৱা শুই উঠি সকলো কাম বাদ দি প্ৰথমতে চাফ চিকুণ কৰাত লাগিছোঁ, তাৰপাছত একেবাৰে গা পা ধুইহে খোৱাৰ দিহাটো চিন্তা কৰিব লাগিব। পিছে প্ৰণৱ আৰু পাহি গৈছে দেই তলৰ পৰা কিবা কিবি লৈ আহিবৰ কাৰণে। আমি আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ তেজপুৰৰ ঘৰৰ পৰা। প্ৰণৱে ৰবই পৰা নাই, খায়ে আছে মানে, অকণমান ৰবা একেলগে খাওঁ, একেলগে খাওঁ। ইয়াক কৈছোঁ ৰবা, ই খাবলৈ আৰম্ভ কৰিছে। পাহিক ক'লো ভাত খাওঁ ৰবা, তাই চুইংগাম খাবলৈ আৰম্ভ কৰিছে। মানে কৈছো নকৈছো আৰু, হ'ব আৰু ইমান নকবি দে ব। আৰু আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ এইখিনিৰ পৰা, নল'লো দেচোন হাংগামা হৈ যাবগৈ। আজি ব্লগটো এইখিনিৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আজি যিহেতু বিয়া হয়, আমি এতিয়া বিয়া ঘৰলৈ যাম, কিন্তু কিয় আগবেলাত নাম আছিলে আৰু কিবা কিবি আছিলে, আমাৰ ইমান কাম নাছিলে, সেইকাৰণে যোৱা নাই। কিন্তু দেউতাই ফোন কৰি মাতি আছে, তহঁতি আ। ইয়াক কৈছোঁ সোনকালে গ'বলৈ, কৈছে নাই ৰেষ্ট লওঁ। এই বিয়ালৈ এইপিনে কোনে ৰেষ্ট লয় বা কচোন? এতিয়া যে ভিডিঅ' কৰিছোঁ নাই, সেইকাৰণে সি নিমাত, অলপ আগতে সি টেপ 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 কৰিয়ে আছিলে। আৰু আজি ব্লগটো সেইখিনি ষ্টাৰ্ট কৰিছোঁ। অহা কৈছোঁ ভিডিঅ'টো চাই ভাল লাগিব, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, তাৰ প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু এয়া আজি আমাৰ খানা, দুপৰীয়া খানা, তিনিটা মানুহ আছোঁ মাত্ৰ, এওঁ মই আৰু পাহি। তো আমি তলতে যিখন মৌচুমী বুলি হোটেল আছে তাৰ পৰাই ভাতটো লৈ আহিলোগৈ। কিবা নহয় কিবা ভাজি জানো, কিবা এটা ভাজি দিছে, সেইটো আলু ভাজি। ওৱাই বহুত বস্তু দিলে দেখোন, সেই মাত্ৰ 100 টকাতে দিছে এইখিনি। এইটো আছিলে বন্ধাকবি ভাজি, এয়া আছিলে আলু, এইটো মানে আলু তৰকাৰী, বন্ধাকবি ভাজি, এইটো আলু ড্ৰাই ফ্ৰাই, আৰু লগত আছে দালি ভাত, দুপৰীয়া সাজ। পৰিঞ্চি ইয়াত দালি এটা আছে, এইটো পুৰা মচলা দিয়া দালি, আৰু এইটো নৰ্মেল যিটো মচুৰ দালি হয়, এইটো নৰ্মেল যিটো মচুৰ দালি সেয়া। তলৰ সেই মৌচুমীত মানে বৰ ধুনীয়াকৈ খাব পাৰি ভাত সাজ। প্ৰণৱে কৈছিলে মাছকে লৈ আহা নেকি খাওঁ, মোক কৈছে মাছ নাখাওঁ দিয়া, আকৌ বিয়া ঘৰত গৈতো খোৱা খোৱা হ'বই, আৰু এইকেইদিন মাছ মাংস কিবা কিবি খাই থকা হৈছে, সেইকাৰণে বোলো নাই নাখাওঁ। এসাঁজ নিৰামিষ খালে তিজ পেটটো শান্তিৰে থাকে। তই পিঁয়াজ খাবি নেকি? বা এইটো ল, আধা তই ল'বি আধা মই। ভাতটো খাই মেলি আমি ওলাই যাম, আৰু আজি চিমি বাহঁতো পাব, সি ৰিণিও আহিব, চব আহিব, তাতে দৰাৰ লগত যাওঁতে চবেই পাম। ভাগ ভাগকৈ আছোঁ বৰ্তমান আমি চব। খাই বৈ আজৰি হৈ আমি তিনিটাই হাতত এটা এটা আইচক্ৰীম লৈ বোলো ব'লা তেজপুৰখন অকণমান ঘূৰি আহোঁগৈ, কাৰণ কি এইকেইদিন অহা পিছত তেজপুৰ ফুৰিবলৈ পোৱাই নাই, সেইকাৰণে অলপমান ঘূৰি ল'লোঁ। আৰু সেই সময়টোতে বিশ্বনাথ চাৰিআলিত মাহঁতে ইয়াৰ নাম পাতি আছে, যিহেতু ৰাতিকে দৰা যাব, ৰাতিপুৱা কিবা তেনেকুৱা নিয়ম থাকে, আৰু মায়ে যিহেতু মাকৰ দায়িত্বটো লৈছে, গতিকে মা একদম যথেষ্ট পৰিমাণে ইয়াত ব্যস্ত হৈ আছে। প্ৰণৱ গ'লে ই মুঠতে যাবলৈকে নিদিয়ে, ৰেডি হৈ থাকে দেই। মই আজি পিছে চিম্বা কাপোৰ পিন্ধিছোঁ, কাপোৰ হাতত ফণি লৈয়ে আছোঁ, আৰু ইফালৰ পৰা দৰা আহিলে কি হ'ল জানে, আমি গৈছিলোঁ যে তাৰপিছত আকৌ ঘূৰি আহিলোঁ, তাৰপিছত প্ৰণৱ কিবা কাম এটা আছিলে কাৰণে ঘূৰি আহিব লগা হ'ল, আকৌ খৰধৰকৈ অলপ আগতে আহি পাইছোঁ, ইফালে আকৌ চিম্বাহঁতো আহি পালেহি, তো তাহাঁতি ওলালে, চিম্বাক কৈছোঁ এযোৰ কাপোৰ দিবলৈ, তো এযোৰ তাইৰে কাপোৰ পিন্ধিছোঁ মই যাওঁ ব'লক, এতিয়া আপোনাৰ দৰাৰ লগত যাওঁ, বাকীবোৰ দেখুৱাই থাকিম দেই, দৰাৰ লগত যাওঁতে কি কি কৰোঁ। ধুনীয়া লাগিছে চিম্বা, যে কেলে লাগিব, এমাৰ আইনা চাবই লাগিব, আইনা নাচালে এমাৰ আহিছে দেই, ৰিভাৰ্চিং এজ ৰিভাৰ্চিং দাদাটো আহিছে, আমাৰ এজ ৰিভাৰ্চিং দাদা দেই, আমি একদম ডাঙৰ এটা গৈ আছে, ডাঙৰ হৈ আহি পাই গ'লো আমি বিয়া ঘৰ, একদম দৰা ঘৰ আহি পাই গ'লো, ছোৱালী ঘৰ, চৰি ছোৱালী ঘৰ, আমি আহি পাই গ'লো, আমি আহিছে এজনী এজনী আমাৰ আহি আছে দেই, ধুনীয়া ধুনীয়া ছোৱালী কেইজনী, আমি আহি গৈছো বোৱাৰী নিবৰ কাৰণে, ন এতিয়া বোৱাৰী নিবৰ কাৰণে আহি আছো, ওলাইছিলে গোটেইকেইজনী আমাৰ, গোটেইকেইজনী ধুনীয়াকে ওলাইছো, কিন্তু দেই কোন কোন ধুনীয়াকে ওলাইছে আপোনালোকে কিন্তু কমেণ্ট কৰি ক'ব ক'ব, অঁ এইটো ক'ব লাগিব, কিন্তু কমেণ্ট জনাব দেই, ক'ব লাগিব, নাথাকিব কোনটো গ'লে
ব্লু কালে ভাল লাগিছে ইয়েলো কালে অরেঞ্জ কালে বেছি ভাল লাগিছে কিন্তু ব্লু কালার দুৰনি হে অরেঞ্জ অরেঞ্জ মুকি তো বেছি কা কবা অথনি পাজে ধুল আর তালর মানে সাউন্ডটো শুনি আছে কিয়া ডরা ঘর প্রায় আহিছে বাসর উঠি আহিছে একদম গোটে রাস্তা বোলে বিরাট হুলস্থুল উৎপাত করে আহি আছে আমি পিছে নাপালো দেই ডাইরেক্টলি ছোৱালী ঘর কলিয়াবর যে ডাইরেক্টলি আমি তেজপুৰ পৰা কলিয়াবর আহি গলগে এইখিনি ডিস্টেন্স কমি গলগে আর ইয়া দেখিছে না পরফেক্ট মানে আন্ধার নিচিনা আসলে বেশিকে ভিডিও করব নোৱাৰিলোঁ কিন্তু ইয়া দয়া আদরিছে যে যে নিয়ম আছে কইলে আর আমি আহিছো কইনা খুঁজিবলে বাপরি কইনাক মানে আবরি আছে ইমান ছোৱালীখিনি আবরি আছে আর কি জানে আমাক সোমাবই নিদিলে ভিতরে কথা কটা কটিতে থাকিলে আমি ভাত দিলো যেহেতু ডাঙর হোক সৌখিনি যি করা কর অলপ দেরি চালু আর আমি তারপর গুছি আহিলো আমার দরাটো দেখাই দিয়া ভাই অধুরা আমার দরাটো চাও আক ধুনিয়াকে সাজি কাজি আছে আজি বা সাংসারিক নে কেবা মানে কেবা মানে আমার নিচিনা হবই আমি কেনে আর আমার ঘর এই চারিগরাকী অথনি বা খাই আছে অথনি বা খাই আছে চারিজ সব উঠিলে কিনে এই চারিগরাকী নুঠে মানে সঁচাকে দেখিছে আমি বলে মই খুৱাই নাই মানে আমি ইমান সেইগৰাকী চাওক কথা মন কথাই ক'ব পৰা নাই খোৱাৰ কোবত মানে এইটো আমাৰ গোটেই আমাৰ ফেমিলি গ্ৰুপটো অথনি পৰা খাই আছে মাৰিবলৈ নাই ভাই আমাৰ ইয়াত এতিয়া বৰ্তমান পাৰ্চনেল মিটিং এখন হৈ গ'ল এতিয়া মই মিছা কথা কৈছো বুলি কওক সেইগৰাকীয়ে খায়ে আছে সবরে খায় হলো এ খায়ে আছে এই খাবলে কি আছে বিয়া মানে ওসে বিয়া খাবলে আছে খায়ে আছে নে খুড়া ভালে নে খোৱা হল দিয়ক তেতিয়া হলে আমি এইফালে ভাত পানী খাই আহোঁ মানে কইনা ওলাই দিলে দেই এয়া কইনাহি সমাজৰ মাজত বহিলে কি জানেনে আমি যেতিয়া কইনা খুজিব গৈছিলোঁ তেতিয়া আমাক কইনা চাবলেই নিদিলে গতিকে নেদেখিলোঁ ইয়াতে সি যেতিয়া নিয়ম আৰম্ভ কৰিলে এতিয়াতো কইনা ওচৰ যাবই নোৱাৰি আৰু এইটো হৈছে আমাৰ সম্পূৰ্ণ ফেমিলিটো যিসকল বিয়াত আহিছে দৰাৰ লগত আহিছে ইয়াৰ মাজত জানেনে বোৱাৰী মইহে অকল আৰু মোৰ ওচৰতে যে আছে নীলা পিন্ধাকা আছে সেয়াও বোৱা বৌৱে হয় দেই আমাৰ জেঠাইৰ বোৱাৰী হয় এইখিনিতে পিছে আৰু এটা জমনি কথা কওঁ কি জানেনে দৰাৰ লগত যে আহোঁ এইখিনি যদি বিয়াখন হৈ থাকে বিহাইণ্ড দ্য চিনত গোটেইসোপা এইদৰে অ' ত'ত বাগৰি মেলি থকাৰ নিচিনা হয় জানেনে সাংঘাতিক এটা বৰ লাগে কি কৰোঁ নিচিনা লাগে গতিকে কেমেৰামেনক ক'লোঁ যে অকণমান ফটোকে তুলি দিয়া কেইখনমান ফটোকে তুলি ল'লোঁ যাতে অকণমান এনজয়মেণ্ট হয় বিহাইণ্ড দ্য কেমেৰা BTS behind the scene behind the scene বিয়া শেষ হৈ গ'ল আমি লাষ্টত দুজনীয়ে নীলা দুজনীয়ে অকল লাষ্টত নীলা নীলা দুজনীয়ে থাকি গ'লো আৰু বাকী চব এফালে পৰা আমাক গ'লগৈ গ'ল চবৰে টোপনি আহিলোঁ আমি দুজনী লাষ্টত এতিয়া যাওঁ আৰু বাই বাই আমাৰো টোপনি আহিছে আৰু অকল যাওঁ সেইকাৰণে যাওঁ আৰু এতিয়া আমি বিয়া শেষ হোৱাৰ পাছত এই যে দৰা কইনাক কিছুমান নিয়ম কৰাই সৰু সুৰা এই থাল ঘূৰাই আঙুঠি বিচৰাই এনেকুৱা কিছুমান নিয়ম কৰাই যে সেই নিয়মখিনি চাই ইমান ভাল লাগে ন কিন্তু সেইখিনি ওপৰত কৰি আছিলে আৰু আমি বৰ বেছি দেই নৰওঁ বুলি ভাবিলোঁ সেইকাৰণে অকণমান দেই এনেকৈ চাই পেলাই গুচি আহিলোঁ এইটো মুহূৰ্ততো পিছে দেই বোৱাৰীৰ লগত কথা বতৰা নহ'লেই আমাৰ এইখিনিৰ পৰাই ওলাই গৈছোঁ এতিয়া সি এইখিনিতে পালোহি বিয়া ঘৰত মানে কি হয় জানে ইমানেই মানুহ হৈ গ'ল আৰু ধৰি লওক দৰাৰ লগত যোৱা তেনেকৈ এক্সপিৰিয়েঞ্চ নাই মই সেই মামাহঁতৰ বিয়াই লাষ্ট খাইছিলোঁ তাকো এতিয়া 25 বছৰ মানে হ'বৰ হ'ল মামাহঁতৰ বিয়া লাষ্ট খোৱা তাৰপৰা এইবাৰ দৰাৰ লগত গৈছিলোঁ ছোৱালী ঘৰত হ'লে মানে ভিডিঅ' কৰিবলৈ অকণ ভাল হয় ছোৱালী ঘৰত থাকিলে চব বস্তুখিনি পোৱা যায় দেখুৱাবলৈও ধুনীয়াকৈ পাৰি কইনাজনীও দেখুৱাব পাৰি কিন্তু দৰাৰ লগত গ'লে কি হ'ল জানেনে আমি সোমাওঁতে মেলোঁতে কইনা নেদেখিলোঁ পাছত দৰা যেতিয়া কইনাৰ কাম কইনাক মাতিব গ'লোঁ তেতিয়া আমাক কইনাক নেদেখুৱালে নেদেখিলোৱেই তাৰপাছত যেতিয়া কইনা আনিলে তাৰপাছত এইখিনি বিয়াৰ কাম আৰম্ভ হৈ গ'ল যিবোৰ নিয়ম সেইবোৰ আৰম্ভ হৈ গ'ল তেতিয়া মাজত গৈ পেলাই হেম্পাৰ কৰিব নোৱাৰি আৰু তাৰপাছত যেতিয়া মই বোলো ৰৈ আছোঁ দেই তাৰপাছতো ৰৈ আছোঁ যে যেনে তেনে দেখিম ৰৈয়ে আছোঁ প্ৰণৱত গুচি আহিলে তথাপি মই ৰৈ আছোঁ যে কইনাজনী দেখিম আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম তেতিয়া কি হৈছে বিয়াখন শেষ হৈছে কইনাজনী ভিতৰলৈ লৈ গুচি গ'ল নিয়ম চিয়ম কৰিবলৈ কিবা লাগে যে সেইখিনি কৰিবৰ কাৰণে তাৰপিছত গুচি গ'লগৈ এতিয়া মই মানে খবৰ ল'লোঁ তেতিয়া কৈছে যে সোনকালে কইনা লৈ যাম বুলি ভাবিছে সেইকাৰণে চব নিয়ম সোনকালে শেষ কৰি দিব মানে চ' ফাইনেলি আমি কইনা নেদেখিলোঁ দৰাৰ লগত গৈও কইনা নেদেখিলোৱেই সেইটোৱে হ'লগৈ লাষ্টত কথাটো আৰু এতিয়া সি পালোঁহি আমাৰ এতিয়া 3টা বাজিছে এতিয়া কইনাৰ দৰা মানে কইনা দৰা কিবা কিবি নিয়ম কৰি আছে আমি আহোঁতে তাৰপাছত তাহাঁতি বিছনা চাৰিআলি যাবগৈ আমিতো ইয়াতে থাকিলোঁ কাইলৈ দিনটো ৰেষ্ট ল'ম পৰহিলেহে ৰিচেপশ্যনত যাম তেতিয়া মই ভালকৈ কইনা দেখুৱাম আজি আমাৰ একেবাৰে কইনা দেখুৱাব নহ'লে
আর যি হোক নক আজি ব্লগটো মানে সামৰণি মাৰিছো অক যদি ভাল লাগিছে লাইক কমেন্ট শেয়ার কৰিব না পাহৰব তালে প্ৰথম বাৰ আছে চেনেলটো সাবস্ক্রাইব কৰিব না পাহৰব আজিৰ পিছে আহিছো দেই নমস্কাৰ।